নমস্কাৰ, আপোনালোকে চাই আছে নিউজ 12 অসম নৰ্থ ইষ্ট। ষ্টুডিঅ'ত মই মৃণাল। ভোট গ্ৰহণৰ পিছদিনাৰ প্ৰায় প্ৰতিটো দলৰ প্ৰাৰ্থীসকল ব্যস্ত থাকে ভোটৰ হিচাপ নিকাচত। ভোট গ্ৰহণৰ পাছৰ পৰাই ফলাফলৰ দিনালৈকে ৰাজনৈতিক নেতা আৰু প্ৰাৰ্থীসকল ব্যস্ত থাকে কোনে ক'ত কিমান ভোট পালে আদি বিভিন্ন অংকত। কিন্তু এইসমূহৰ পৰা ব্যতিক্ৰম খুমটাই সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী মৃণাল শইকীয়া। মৃণাল শইকীয়াই ভোট গ্ৰহণৰ পিছদিনাৰ পৰাই ব্যস্ত আছে এমহীয়া কাৰ্যসূচীলৈ ৰাজহুৱা স্থানত। চাওকেই প্ৰতিবেদন। ভোটগ্রহণৰ পিছদিনাৰ পৰাই প্ৰতিটো দলৰ প্ৰাৰ্থীসকল ব্যস্ত থাকে ভোটৰ হিচাপ নিকাচত। ভোটগ্রহণৰ ফলাফলৰ দিনালৈকে ৰাজনৈতিক নেতা আৰু প্ৰাৰ্থী সকলো ব্যস্ত কোনে ক'ত কিমান ভোট পালে আদি বিভিন্ন অংকত। কিন্তু এইসমূহৰ পৰা সম্পূৰ্ণ ব্যতিক্ৰমী খুমটাইৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী তথা যোৱাবাৰৰ বিধায়ক মৃণাল শইকীয়া। মৃণাল শইকীয়াই ভোটগ্রহণৰ পিছদিনাৰ পৰাই ব্যস্ত হৈ আছে এমহীয়া কাৰ্যসূচীলৈ ৰাজহুৱা কামত। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ পিছদিনাৰ পৰাই সমষ্টিটোৰ বিভিন্ন ৰাজহুৱা অনুষ্ঠানত চাফাই অভিযান, গছপুলি ৰোপণ, বিনামূলীয়া স্বাস্থ্য পৰীক্ষা আদি কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে মৃণাল শইকীয়াই। মৃণাল শইকীয়াৰ লগত সংগ দিছে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে। আজি পুৱাই বিধায়কগৰাকীয়ে খুমটাই সমষ্টিৰ অন্তৰ্গত বেটিয়নীৰ নৱনিৰ্মিত শংকৰদেৱ শিশু নিকেতনৰ চৌহদত কাৰ্যকৰ্তাসকলৰ লগত বিদ্যালয়খনৰ চাৰিসীমাত বিভিন্ন মূল্যৱান গছপুলি ৰোপণ কৰে। পুৱাই বিদ্যালয়খনৰ পৰিচালনা সমিতি আৰু স্থানীয় ৰাইজৰ সহযোগত ৰোপণ কৰিলে শতাধিক মূল্যৱান গছপুলি। মৃণাল শইকীয়াৰ এনেধৰণৰ যোগাত্মক কাৰ্যসূচীৰে পৰিৱেশৰ পাৰিপাৰ্শ্বিকতা ৰক্ষা, সামাজিক সচেতনতা বৃদ্ধি কৰা কাৰ্যক সকলোৱে শলাগ লৈছে। ইয়াৰ ৰিপৰ্ট নিউজ 12 অসম নৰ্থ ইষ্ট। আমাৰ নিৰ্বাচন শেষ হৈ গ'ল আৰু দেখা যায় যে নিৰ্বাচনৰ পাছত ভোট গণনালৈকে যিটো সময় পায় সকলোৱে ৰাজনৈতিক সকলো কৰ্মীয়ে হিচাপ নিকাচত ব্যস্ত থাকে। মই এবাৰ মোৰ কাৰ্যকৰ্তাসকলক কৈছোঁ যে যি হৈ গ'ল হৈ গ'ল, সেইটো আমাৰ ভোট গণনাৰ দিনা ওলাই পৰিব। সেইকাৰণে সকলোৱে কিবা এটা প্ৰডাক্টিভ কামত নিজৰ গাঁওখনত ৰাজহুৱা কামতে ব্যস্ত থাকক, গছপুলি ৰোওক, গাঁওখন পৰিষ্কাৰ কৰক, তেনেকুৱা ধৰণৰ কাম। আজি মই তেনেকুৱা ধৰণে এইকেইদিন চলাই আছোঁ। আজি মই বেটিয়নী আমাৰ কাকতি গাঁৱৰ যিখন শংকৰদেৱ শিশু নিকেতন বনাই আছে তাত আহি পেলাই গছপুলি ৰোপণ কৰিছোঁ 7টা বজাৰ পৰা আৰু 10টালৈ শেষ হৈ যাব আমাৰ কাৰ্য। বাৰ্তা দিব বিচাৰিছোঁ যে সময় অপব্যয় কৰিব নালাগে। এতিয়া 8:20 লাগিছে, তো মানুহে ৰাতিপুৱা চাহ উঠি চাহ তাহ খাই আড্ডা চাড্ডা মাৰি থাকোঁতে সময়টো গুচি গৈছে। কিন্তু আমি 7টাতে যিহেতু আহিলোঁ, মই অহা দেখি ৰাইজো ওলাই আহিলে, স্থানীয় ৰাইজ আৰু প্ৰায় 100 পুলি ৰোৱা ইতিমধ্যে হৈয়ে যাব। কাৰ্যসূচী মই বিভিন্ন জেগাত, বিশেষকৈ ওচৰৰ মোৰ যোগীবাৰী গাঁও, বেটিয়নী গাঁও ওচৰ পাঁজৰ এনেকুৱা ৰাজহুৱা কাম কৰিম। পুরুষ প্রধান পৃথিবীতে আজ নারীও কোনো অংশে পিছিয়ে নেই, এর উদাহরণ আমরা বিভিন্ন ক্ষেত্রে পেয়ে থাকি। ঠিক সেরকমই এক উদাহরণ তুলে ধরেছে লেডিস গ্রুপের অ্যাডমিন রিয়া দাস এবং মডারেটর রাধিকা দাস দত্তয়। ফেসবুকে এই গ্রুপের মাধ্যমে এক বছরের মধ্যেই অনেক মহিলা অনলাইন বিজনেস করে আত্মনির্ভর হতে পেরেছে। 3 এবং 4 এপ্রিল শনি ও রবিবার বোকাজান টিএনসি ভবনে সকাল 11টা থেকে বিকেল 6টা পর্যন্ত এই এক্সিবিশন চলবে। এখন লেডিস গ্রুপে অফলাইন এক্সিবিশনের মাধ্যমে মহিলাদেরকে আত্মনির্ভর করার এক প্রয়াস করেছে। সবাইকে সাদর আমন্ত্রণ রইল এক্সিবিশনে আসার জন্য।